দেরিকৈ ঘৰলৈ অহাৰ বাবে পিতৃয়ে পুত্ৰক সোধাইছিল এটা চৰ। পিতৃৰ পহাৰত শুকুৰবাৰে ঘৰৰ পৰা ওলাই গৈছিল পুত্ৰ। যি গল গল, আজিলৈকে অহা নাই ঘূৰি। পুত্ৰক বিচাৰি এতিয়া হাহাকাৰ কৰিছে পিতৃ মাতৃয়ে। চাপৰৰ এই দুৰ্ভগীয়া পিতৃজনলৈ চাওক। উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষত পঢ়ি থকা পুত্ৰই দুপৰীয়া ভাত খায়েই খেলিবলৈ ঘৰৰ বাহিৰলৈ যায় আৰু সন্ধিয়া দেৰিকৈ ঘৰ সোমায়। পিতৃয়ে পঢ়াত মনোযোগ দিবলৈ কেইবাবাৰো পুত্ৰক বুজাইছিল যদিও পিতৃৰ কথা মনা নাছিল। শুকুৰবাৰে দুপৰীয়া 1 বজাতে ওলাই যোৱা পুত্ৰই সন্ধিয়া 7 বজাত ঘৰ সোমাইছিল আৰু পিতৃয়ে খঙতে পুত্ৰক এটা চৰ সোধাইছিল। তাৰ পাছতে নিৰুদ্দেশ হয় পুত্ৰ। পুত্ৰক বিচাৰি এতিয়া পিতৃয়ে কৰিছে হাহাকাৰ। য'ত থাকিলো পুত্ৰ ঘূৰি আহিবলৈ আহ্বান পিতৃৰ। খেলিবলৈ যায়, খেলিবলৈ যোৱাত সন্ধিয়া মনত 1টা মানত গৈছে আৰু খেলিবলৈ। কিন্তু 1টা মানৰ খেলি 1টা মানত যোৱাৰ পিছত সন্ধিয়া 7টা মানত আহিছে। অহাৰ পিছত মই ইয়াৰ আগতে বহুতো বাধা দিছোঁ, যে বুজনীও দিছোঁ যে বাবাটো খেলিবলৈ যাব নালাগে, অহা ফেব্ৰুৱাৰীত পৰীক্ষা হ'ব তোমাৰ, আৰু যাতে নযাওঁ আৰু কি। কিন্তু ইয়াৰ পিছতো তাও খেলিবলৈ গৈছে। যেতিয়া 7টা মানত আহিছে মই দেখি মোৰ খং উঠিল আৰু কি। তাৰপিছত এটা চোৱাৰ মাৰিছোঁ আৰু কি। এই চোৱাৰ মৰাৰ পিছতে মোৰ ল'ৰাটোক কেনেবাকৈ তাৰ পৰা ঘৰৰ পৰা ওলাই গ'ল। সেই গৈছে এতিয়াও তাৰ কোনো খবৰ পোৱা নাই। বাবা চামুৱেল, তুমি য'তে নাথাকা কিয় তুমি অতি সোনকালে ঘূৰি আহ। ঘৰৰ সকলো মানুহে চিন্তা কৰি আছে, তোমাৰ মা পাগলৰ নিচিনা হৈ গৈছে, যতে নথকা কেউ অতি সোনকালে ঘূৰি আহ। এতিয়া প্ৰশ্ন হয়, পিতৃ মাতৃৰ শাসনো সহ্য নকৰা হৈছে নেকি আজিৰ সন্তানে? সকলো কথাতে স্বাধীন বিচাৰে নেকি আধুনিক ল'ৰা ছোৱালীয়ে? কোনফালে ধাৱমান বৰ্তমান যুগৰ নৱপ্ৰজন্ম? চাপৰৰ পৰা খনিন্দ কলিতা, এনবি নিউজ। দেৰিকৈ ঘৰলৈ অহাৰ বাবে পিতৃয়ে পুত্ৰক সোধাইছিল এটা চৰ। পিতৃৰ পহাৰত শুকুৰবাৰে ঘৰৰ পৰা ওলাই গৈছিল পুত্ৰ। যি গল গল, আজিলৈকে অহা নাই ঘূৰি। পুত্ৰক বিচাৰি এতিয়া হাহাকাৰ কৰিছে পিতৃ মাতৃয়ে। চাপৰৰ এই দুৰ্ভগীয়া পিতৃজনলৈ চাওক। উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষত পঢ়ি থকা পুত্ৰই দুপৰীয়া ভাত খায়েই খেলিবলৈ ঘৰৰ বাহিৰলৈ যায় আৰু সন্ধিয়া দেৰিকৈ ঘৰ সোমায়। পিতৃয়ে পঢ়াত মনোযোগ দিবলৈ কেইবাবাৰো পুত্ৰক বুজাইছিল যদিও পিতৃৰ কথা মনা নাছিল। শুকুৰবাৰে দুপৰীয়া 1 বজাতে ওলাই যোৱা পুত্ৰই সন্ধিয়া 7 বজাত ঘৰ সোমাইছিল আৰু পিতৃয়ে খঙতে পুত্ৰক এটা চৰ সোধাইছিল। তাৰ পাছতে নিৰুদ্দেশ হয় পুত্ৰ। পুত্ৰক বিচাৰি এতিয়া পিতৃয়ে কৰিছে হাহাকাৰ। য'ত থাকিলো পুত্ৰ ঘূৰি আহিবলৈ আহ্বান পিতৃৰ। খেলিবলৈ যায়, খেলিবলৈ যোৱাত সন্ধিয়া মনত 1টা মানত গৈছে আৰু খেলিবলৈ। কিন্তু 1টা মানৰ খেলি 1টা মানত যোৱাৰ পিছত সন্ধিয়া 7টা মানত আহিছে। অহাৰ পিছত মই ইয়াৰ আগতে বহুতো বাধা দিছোঁ, যে বুজনীও দিছোঁ যে বাবাটো খেলিবলৈ যাব নালাগে, অহা ফেব্ৰুৱাৰীত পৰীক্ষা হ'ব তোমাৰ, আৰু যাতে নযাওঁ আৰু কি। কিন্তু ইয়াৰ পিছতো তাও খেলিবলৈ গৈছে। যেতিয়া 7টা মানত আহিছে মই দেখি মোৰ খং উঠিল আৰু কি। তাৰপিছত এটা চোৱাৰ মাৰিছোঁ আৰু কি। এই চোৱাৰ মৰাৰ পিছতে মোৰ ল'ৰাটোক কেনেবাকৈ তাৰ পৰা ঘৰৰ পৰা ওলাই গ'ল। সেই গৈছে এতিয়াও তাৰ কোনো খবৰ পোৱা নাই। বাবা চামুৱেল, তুমি য'তে নাথাকা কিয় তুমি অতি সোনকালে ঘূৰি আহ। ঘৰৰ সকলো মানুহে চিন্তা কৰি আছে, তোমাৰ মা পাগলৰ নিচিনা হৈ গৈছে, য'তে নথকা কিয় অতি সোনকালে ঘূৰি আহ। এতিয়া প্ৰশ্ন হয়, পিতৃ মাতৃৰ শাসনো সহ্য নকৰা হৈছে নেকি আজিৰ সন্তানে? সকলো কথাতে স্বাধীন বিচাৰে নেকি আধুনিক ল'ৰা ছোৱালীয়ে? কোনফালে ধাৱমান বৰ্তমান যুগৰ নৱপ্ৰজন্ম? চাপৰৰ পৰা খনিন্দ কলিতা, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।